কি হল মুখ সুখা বহি আছা যে? এনে মনটো ভাল লগা নাই সেইকাৰণে। কি হবা? এনে আও কি এনে বিহু বতৰ মন বেয়া লাগিবলে কি বা হল আকৌ? সেইটোৱেতো বিহু বতৰ বুলি বাৰু মই কাপোৰ এযোৰ ল'বলৈ নেপালোঁ আৰু কিমান মন বেয়া লাগিছে মোৰ। অঁ গুৱাহাটীলৈ গৈছিলা যে গুৱাহাটীত লোৱা সোপা নোজোৰে আকৌ লাগেনে? গুৱাহাটীত আকৌ গুৱাহাটীলৈ গৈছোঁ বুলি লৈছোঁ বিহু বুলি বিহু কাপোৰ এটা ল'ব লাগে বাৰু সেইটো কথা আকৌ। মোলৈ একো এটা নানিলাই একোৱে মোলৈ নোজোৰিলে অতসোপা বস্তু লওঁতে আকৌ মুখখন চা। আপোনাক আকৌ কিহৰ বিহু কাপোৰ লাগে? বুঢ়ী মানুহজনীয়ে বিহু কাপোৰ কিনে নেকি বা? আমি গাভৰু বোৱাৰীবোৰ বেলেগ কথা আৰু বিহু কাপোৰ কিনা। বুঢ়ী মানুহকহে কয় বিহু কাপোৰহে লাগে আপোনাক, নালাগে দিয়ক। আইঅ মই বুঢ়ী হ'লোঁ মই কাপোৰ নিপিন্ধিম এয়া। কাইলৈ পৰহিলৈ নাতিনীয়েক নাতিনীয়েক হ'বলৈ পাবলৈ হ'লগৈ কয় না বুঢ়ী হ'ল দিয়ক বুঢ়ী হ'ল আপোনাক নাতিনীয়েকে আইতা বুলিহে মাতিব আকৌ। দাঁতকেইটা উলিয়ালে হাঁহি ভাল লাগে বুটিকো কিছত আহে কিছত আহ। পিঠা কেইটামান বনোৱাহে হা মই অথনি পিঠা খুন্দিছিলোঁ নহয় গুৰলৈ পিঠা দিবলৈ তাৰ পিঠা গুৰি কেইটামান আছে পিঠা বনোৱাহি উঠি আহা গৈছোঁ বলক। পিঠা বনোৱাহি বুলি ক'বলৈ জানে মোৰ আগতে বিহুত পপাই ইমান কাপোৰ লৈ দিয়া ঐ ভাবিয়ে মনটো ভাল লাগি গৈছে। এই মানুহটো কি মানুহটোলৈ আহিলোঁ আই বাকলি কাপোৰ এযোৰ লৈ নিদিয়ে মোক। বিহু বুলি চবেই কাপোৰ লৈছে চাগে লগৰ গালে চাগে উৱাই ফটো মই এবাৰ ফটোও নেমাৰিলোঁ নহয় বিহু বুলি। কিবা হ'ব আৰু মোৰ জীৱনটো এই মানুহটোলৈ অহাৰ পিছত পপাই মোক ঠিকেই কৈছিলে আই ঐ বিয়া অহাৰ পিছত পাবি পাইছোঁ কিন্তু বৰ বেয়াকৈ পাইছোঁ দেই পপাৰ কথা লাগে দেই এও আই দেই পপাৰ সমান কোনো হ'ব নোৱাৰে দেই নিদিয়ে পপাই যিমান কাপোৰ দিয়ে সিমান বেলেগে কেতিয়াও নিদিয়ে। হ'ল হ'ল এখন লোৱা এই বুঢ়ী কালত কাপোৰ বৈ পেলাই মই কাপোৰ পিন্ধাব লাগে কিবা এখন দিব নোৱাৰে তাঁতখন বা এমোৰ মাৰো সেইটো নাই গুৱাহাটীত ফুৰিবলৈ গৈছে লাজো নাপায় থাপ মাৰি লৈছে। আপুনি মোক বিহু কাপোৰ দিছে নি বাৰু সেইযোৰ এখন ভাল লাগিছে আকৌ বুঢ়ী কাইলৈ নামঘৰলৈ যাবা হা নামঘৰলৈ ওলাবা কাইলৈ কেলৈ নামঘৰলৈ যাব লাগে ভাল লাগিছে চাদৰখন পাই আপোনাক মই এনেই গালি পাই থাকোঁ আকৌ চাদৰ এখন দিছে ইমান ধুনীয়া লাগিছে দিয়ক কাইলৈ মই এবাৰ খুজি আপোনাক 500 টকা এটা দি দিম বাৰু ভাল লাগিছে দেই এনেই মই পপা সমান কোনো হ'ব নাই বুলি কৈছোঁ শাহুমাজনী ভালেই আৰু ন পপাই ময়ো হ'ব চাদৰখনৰ বিনিময়ত পইচা খোজা নাই মই এনেই দিছোঁ আৰু মোৰ মতে নিজে বৈছোঁ কাৰণে আপুনি কি মোক মৰমো কয় নি বাৰু এজনী এজনী বলক বলক দুইজনীয়ে পিঠা বনাম আকৌ তাকে ক'ব নহয় আকৌ বোৱাৰীয়ে পিঠা এটা বনাই নোখোৱালি বলক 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 পপাকো পিঠা কেইটামান বনাই ফটো এখন দি দিওঁ মায়ে বনাইছে চাগে পপাক এগাল এগাল খোৱাছে মোলৈ ফোন এটাও কৰা নাই আজি এই চাদৰখন পিন্ধি অ' কাইলৈ দুইজনীয়ে ফটো মাৰিম নহ'লে বলক মা হ'ব আহা এতিয়া হে বলক বলক পিঠা বনাওঁগৈ বলক।